Okay, so hello and a very good evening everyone. As I'm 13 January 2026 আৰু মিশন APSC আন্ডাৰ যোনখন আমি ডেইলি কাৰেণ্ট এফেয়াৰ্ছ আৰু নিউজপেপাৰ এনালাইচিছ কৰিছোঁ তাৰ এইটো ভিডিঅ' হয় so let's begin with the table of contents the কি আছে আজি আমাৰ ডিসকাশনত ST status for indigenous communities তাৰপিছত আমি নেক্সট নিউজ চাম EVM and VVPAT first level check তাৰপিছত UGC regulation 2026 সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ এটা আহিছে তাৰপিছত মাছ ডিলিশ্যন অফ ভোটাৰ্ছ ফৰ্ম 7 কথা কোন ডিসকাস কৰিম দেন আসাম বাজেট সেশন 2026 তাৰ কথা আমি ডিসকাস কৰিম তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰত আমি ফ্লাইওভাৰ আৰু হেতুৰ কথা ডিসকাস কৰিম ইকোনমিক গ্ৰোথ এণ্ড মিথানল প্লেণ্টৰ কথা এটা ডিসকাস কৰিম টপিক আৰু টাৰ্টল কনজাৰভেশ্যন এণ্ড ৱেটলেণ্ডছৰ কথা so let's begin with a quotation by Abraham Lincoln the best way to predict the future is to create it okay so আপোনালোকে বুজি পাইছে so how can we predict the future so best thing is that we have to concentrate on our present আমি আজি যোনখিনি কাম কৰিম এইখিনি কৈ আমাৰ ফিউচাৰত কি হ'ব কিবা এটা নতুন এটা মানে আমি ৰিজাল্ট এটা পাম ৰাইট so just এনেকুৱা হ'লে then the best way to predict the future is by thinking about it so that would be wrong right so instead of thinking or imagining we have to work on it we have to create it okay this quotation was given by Abraham Lincoln এতিয়া আমি চাওঁ about the ST status for the 6 indigenous communities of Assam so মই এটা জাষ্ট এটা টাইমলাইন আপোনালোকৰ কাৰণে ডিসকাস কৰিছোঁ ইয়াত যদি চাই আপোনালোকে প্ৰথমতে নৱেম্বৰ 2025 কি হৈছিল আপোনালোকৰ গ্ৰুপ অফ মিনিষ্টাৰ্ছ they had recommended the grant okay so ST status দিব লাগে এইটো গ্ৰেণ্ট গ্ৰুপ অফ মিনিষ্টাৰে ৰিকমেণ্ড কৰিছিলে আৰু সেই বস্তুটো আপোনাৰ আসাম কেবিনেটে এপ্ৰুভো কৰিছিলে so গ্ৰুপ অফ মিনিষ্টাৰ এখন ৰিপৰ্ট প্ৰিপেয়াৰ কৰিছিলে যোনখন আসাম কেবিনেটক দিয়া হৈছিল আৰু এই আসাম কেবিনেটে এই GMৰ ৰিপৰ্টখন এপ্ৰুভো কৰিছিলে কিন্তু যোন আপোনালোকৰ কোঅৰ্ডিনেশ্যন কমিটি অফ ট্ৰাইবেল অৰ্গেনাইজেশ্যনছ হয় CCTOA তেখেতসকলে ৰিজেক্ট কৰিছিলে ৰিপৰ্টখন যোনখন GOM ৰিপৰ্ট এখন ৰিজেক্ট কৰিছিলে ঠিক আছে তাৰপিছত এই GOMৰ ৰিপৰ্টখন যোনখন এপ্ৰুভ কৰিছিলে বাই দ্য আসাম কেবিনেট সেইখন আপোনালোকৰ চেণ্টাৰলৈ পঠোৱা হৈছিল ঠিক আছে আৰু বৰ্তমান যদি চাই ইট ইজ আণ্ডাৰ এক্সামিনেশ্যন বাই দ্য ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়া so প্ৰচেছটো কেনেকুৱা হয় ষ্টেটে ফাৰ্নিছ কৰিব ইনফৰমেশ্যন আপোনালোকৰ প্ৰথমতে ৰিকমেণ্ডেশ্যনছখিনি আহিব ফ্ৰম দ্য গ্ৰুপ অফ মিনিষ্টাৰ সেইখিনি এপ্ৰুভ হ'ব কেবিনেটৰ দ্বাৰা কেবিনেটেটো চেণ্ট্ৰেল গভৰ্ণমেণ্টলৈ পঠাব চেণ্ট্ৰেল গভৰ্ণমেণ্টটো RGIক দিব ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়াক RGI যদি কিবা দৰকাৰ হয় তেতিয়া যদি ৰিপৰ্টত যদি কিবা ধৰক ডেটা মিছিং আছে বা কিবা যদি ক্লেৰিফিকেশ্যন লাগে তেতিয়া ষ্টেট গভৰ্ণমেণ্টক আকৌ সুধিব ষ্টেট গভৰ্ণমেণ্টে আকৌ সেই ৰিপ্লাইখিনি দিয়াৰ পিছত এই বস্তুখিনি এক্সামিন কৰি ফাৰ্ডাৰ প্ৰচেছ কৰিব আৰু এইটো পঠোৱা হ'ব টু দ্য নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইব অ'কে NCSTলৈ পঠাব এণ্ড একৰ্ডিংলি NCSTয়ে ফাইনেল ডিচিশ্যনটো দিব যে সেই পাৰ্টিকুলাৰ কমিউনিটিটোক ST ষ্টেটাছ দিব লাগে নে নালাগে অ'কে চ' এইটো প্ৰচেছ হয় চ' এইটো নিউজত আছিলে আৰ্টিকেল সেইকাৰণে মই লৈ আহিলোঁ এটা শ্বৰ্ট কুৱেশ্যন ইয়াত দিছোঁ আফটাৰ দ্য ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়া উইচ বডি এক্সামিনছ দ্য প্ৰপ'জেল ফৰ ST ষ্টেটাছ গ্ৰেণ্ট চ' ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়াৰ পিছত ক'লৈ যায় এইটো NCSTলৈ যায় অ'কে চ' নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইব ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট আমাৰ আছিলে যোনটো আপোনাৰ ফাৰ্ষ্ট লেভেল চেক হয় এতিয়া আপোনাৰ EVM আৰু যোনবিলাক VVPAT হয় এতিয়া যিহেতুকে আপোনাৰ বিধানসভাৰ ইলেকশ্যন আহি আছে ঠিক আছে মষ্ট প্ৰবেবলি আপোনাৰ মাৰ্চ এপ্ৰিল সেইটো সময়তে হ'ব মাৰ্চৰ লাষ্ট উইকৰ পৰা আপুনি এপ্ৰিলৰ বিহুৰ আগতে ধৰি লওক তাৰ ভিতৰতে হৈ যাব লাগে চ' এতিয়া ফাৰ্ষ্ট লেভেল চেক যোনটো হয় ইট হেজ বিন কমপ্লিটেড চ' যোনটো ফাৰ্ষ্ট লেভেল চেক হয় VVPAT আৰু EVM বিলাকৰ চেকিং হয় সেইটো আপোনালোকক কণ্ডাক্ট কৰা হৈছিলে ষ্টাৰ্ট হৈছিলে ফ্ৰম 11 ডিচেম্বৰ 2025ৰ পৰা 9 জানুৱাৰী 2026লৈকে আৰু আমাৰ অসমৰ 35খন জিলাৰ ভিতৰত 34খন জিলা অলৰেডি এইখিনি চেক হৈ গ'ল অ'কে চ' এতিয়া যদি চাই আপোনাৰ যোনটো আপোনালোকৰ 35th ডিষ্ট্ৰিক্ট আছে তামোলপুৰৰ ফাৰ্ষ্ট চেক এটা কমপ্লিট হ'ব 18 ফেব্ৰুৱাৰী 2026ত এণ্ড আফটাৰ দিছ আপোনাৰ কি হ'ব 35খন ডিষ্ট্ৰিক্টৰ আপুনি ক'ব পাৰে অভাৰঅল ফাৰ্ষ্ট লেভেল চেকছখিনিও কমপ্লিট হ'ব আৰু ক'ৰবাত যদি কিবা চাওক এতিয়া আপুনি ভাবিব পাৰে যে 9 জানুৱাৰীৰ পৰা 18 জানুৱাৰীৰ ভিতৰত কিয় ইমান ডাঙৰ এটা গেপ আছে ৰিজনটো হ'ল ফাৰ্ষ্ট লেভেল চেকত যোনটো 34খন ডিষ্ট্ৰিক্টছত হৈছিলে তাত কিছুমান ডিষ্ট্ৰিক্টত আপোনাৰ EVM বা VVPAT বিলাক ফুল্লি এভেইলেবল নাছিলে সেইটো কাৰণে আপুনি 100% হোৱা নাছিলে অ'কে চ' এই 18 ফেব্ৰুৱাৰী যেতিয়া আপোনাৰ ফাৰ্ষ্ট লেভেল চেক কমপ্লিট হ'ব তামোলপুৰত তাৰ মাজতে আপোনাৰ 34খন ডিষ্ট্ৰিক্টত য'ত কমপ্লিট হোৱা নাছিলে সেইবিলাকো কমপ্লিট হৈ যাব মানে য'ত 100% মানে চেক হোৱা নাছিলে VVPAT আৰু EVM বিলাক অ'কে সেইটো নিউজ আছিলে আপোনালোকৰ তাৰ লগত জড়িত আপোনাৰ এটা কুৱেশ্যন আছিলে when is the first level EVM check scheduled for Tamulpur district so first level EVM check কেতিয়া হ'ব 18 ফেব্ৰুৱাৰী 2026ত নেক্সট আপোনাৰ UGC ৰেগুলেশ্যনছৰ কথা মই আপোনালোকক এটা ভিডিঅ' বনাইছিলোঁ এখন পাৰ্টিকুলাৰ ৰেগুলেশ্যন
আপুনি ক'ব পাৰে UGC প্ৰমোশ্যন অফ ইকুইটি ইন হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনছ ৰেগুলেশ্যন 2026 এখন আহিছিলে আপোনালোকৰ আৰু সুপ্ৰিম কোৰ্টে এতিয়া বৰ্তমান যদি চাই আৰু ইয়াৰ ওপৰত একচুৱেলি দুখনমান পিটিশ্যনছো আছিলে পাব্লিক ইণ্টাৰেষ্ট লিটিগেশ্যন PIL ফাইল কৰা হৈছিলে আৰু এই কেছটো UGC ৰেগুলেশ্যন 2026ৰ যোনটো কনষ্টিটিউশ্যনেলিটি হয় ঠিক আছে এই পাৰ্টিকুলাৰ ৰেগুলেশ্যনছখিনি যোনটো কনষ্টিটিউশ্যনেলিটি হয় মানে ইজ ইট এজ পাৰ দ্য কনষ্টিটিউশ্যন চ' মিট কৰিছেনে কনষ্টিটিউশ্যনেল এক্সপেক্টেশ্যনছখিনি সেইটো মানে তাক চেলেঞ্জ কৰিছিলে আপোনাৰ এই দুখন PIL ফাইল কৰা হৈছিলে সুপ্ৰিম কোৰ্টত চ' একৰ্ডিংলি সুপ্ৰিম কোৰ্টে এটা হোল্ড ৰাখি থৈছে এতিয়া যে যোনখিনি আপোনাৰ প্ৰভিজনছ ক্ৰিয়েট কৰা হৈছে আণ্ডাৰ UGC প্ৰমোশ্যন অফ ইকুইটি ইন হায়াৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ ৰেগুলেশ্যন 2026 সেইখিনি কি হ'ব এতিয়া মানে তাক হোল্ড কৰি ৰখা হৈছে টিল 19 মাৰ্চ 2026 চ' এইটো যদি চাই সুপ্ৰিম কোৰ্টত তাত আণ্ডাৰ আৰ্টিকল 142 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন এইটো পাৱাৰ আছে যে যিকোনো বিল এখন মানে হোল্ড কৰিব পাৰে ঠিক আছে বা যিকোনো ৰেগুলেশ্যনছ বা গভৰ্ণমেণ্ট অৰ্ডাৰ হোল্ড কৰিব পাৰে ঠিক আছে চ' ইছ্যুটো ক'ত আহিছে আপোনাৰ এই পাৰ্টিকুলাৰ UGC প্ৰমোশ্যন অফ ইকুইটি ইন হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনৰ এটা পাৰ্টিকুলাৰ ৰুল আছে ৰুল নম্বৰ 3 ক্লজ 1 সাব ক্লজ C তাত মানে আপোনাৰ দিয়া আছে নন ইনক্লুজনেৰী ডেফিনেশ্যন অফ কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন মানে আপোনাৰ ৰুল 31C আৰু ৰুল 31E এটাও আছে চ' 31Cত আপোনাৰ কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন কি হয় সেইটো ডিফাইন কৰা হৈছে আৰু ৰুল 31Eত ডিছক্ৰিমিনেশ্যন কি হয় সেইটোৱে মানে এক্সপ্লেইন কৰা আছে ডেফিনেশ্যনটো দিয়া আছে চ' সুপ্ৰিম কোৰ্টে এইটো প্ৰশ্ন সুধিছে যে কিয় এটা ৰুলৰ ভিতৰতে কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন বেলেগকৈ আপোনালোকে ডিফাইন কৰিছে আৰু 31Eত মানে জেনেৰেল ডিছক্ৰিমিনেশ্যন আপোনালোকে বেলেগকৈ ডিফাইন কৰিছে চ' কিয় এনেকুৱা হৈছে ৰাইট সেইটো প্ৰশ্ন আছিলে আপোনালোকৰ চ' কনচাৰ্ণটো এইটো যে ইট এক্সক্লুডেড জেনেৰেল কেটেগৰিজ ফ্ৰম এতিয়া যদি কনচাৰ্ণ এইটো হয় যে 31Cত আপোনালোকৰ যোন নন ইনক্লুজনেৰী ডেফিনেশ্যন দিছে কাষ্ট বেছড ডিছক্ৰিমিনেশ্যনত তাত আপোনালোকৰ জেনেৰেল কেটেগৰী যোনখিনি আছিলে তেখেতসকলক ইনষ্টিটিউশ্যনেল প্ৰটেকশ্যন এগেইনষ্ট ডিছক্ৰিমিনেশ্যন পূৰা এক্সক্লুড কৰা ৰখা হৈছে আৰু সেইটো কাৰণে একচুৱেলি এই PILখন দিছিলে যে যেতুকে ৰাইট টু ইকুৱেলিটি কথাও আছে কিহৰ কাৰণে আপোনালোকে 31C আৰু 31E দুটা বেলেগ বেলেগ আপোনালোকৰ কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন 31Cত ৰাখিছে আৰু 31Eত আপোনালোকে জেনেৰেল ডিছক্ৰিমিনেশ্যন ৰাখিছে কিয় দুটা বেলেগ বেলেগ ৰুল বনাইছে চ' ডেট ৱাজ দ্য চেলেঞ্জ যাৰ কাৰণে আপোনাৰ এতিয়া ৰিপ্লাই বিচাৰিছে আপোনালোকৰ ঠিক আছে চ' চলিচিটৰ জেনেৰেল অফ ইণ্ডিয়া তেখেতে ৰিপ্লাইখিনি দিব আপোনালোকৰ 19 মাৰ্চ 2026ৰ আগত চ' লেটছ চি তেতিয়ালৈকে এখন স্থগিত বা হোল্ড কৰি ৰাখিছে সুপ্ৰিম কোৰ্টে অ'কে আণ্ডাৰ প্ৰভিজন অফ আৰ্টিকল 142 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন এটা কুৱেশ্যন মই দিছিলোঁ আপোনালোকক আণ্ডাৰ উইচ আৰ্টিকল ডিড দ্য সুপ্ৰিম কোৰ্ট পুট এ হোল্ড অন দ্য UGC ৰেগুলেশ্যনছ 2026 আনচাৰ দিব আৰ্টিকল 142 এতিয়া ইয়াত মই দিছোঁ ভালকৈ এক্সপ্লেইন কৰি ৰুল 1E যদি চাই ৰুল 1Eত আপোনাৰ ডিছক্ৰিমিনেশ্যন দিয়া আছে কভাৰিং ৰিলিজন ৰেচ কাষ্ট জেণ্ডাৰ বেছ জেণ্ডাৰ প্লেচ অফ বাৰ্থ ডিজেবিলিটি চ' সেইটোৱে মই ক'লোঁ যে 31Cত কৈছে নন মানে আপোনালোকৰ ডেফিনেশ্যন দি আছে নন ইনক্লুজনেৰী ডেফিনেশ্যন আছে কাষ্ট বেছড ডিছক্ৰিমিনেশ্যনৰ ঠিক আছে চ' 31Cত এটা কথা বেলেগ কৈছে 31Eত এটা বেলেগ ডেফিনেশ্যন দি আছে যোনটো এটা ব্ৰড ডেফিনেশ্যন হয় তাত আপোনাৰ কাষ্ট বেলেগকৈ দিছে ইয়াত দেখিছে আপোনালোকে ৰিলিজন ৰেচ কাষ্টটো দিয়া আছে আকৌ 31Cত আপোনাৰ কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন কি হয় সেইটো বেলেগকৈ ডিফাইন কৰা আছে চ' দিছ ৱাজ দ্য কেছ যাৰ কাৰণে চেলেঞ্জ কৰা হৈছিলে দুটা ৰিপিটিশ্যন দিয়া দুটা PIL ফাইল কৰা হৈছিলে সুপ্ৰিম কোৰ্টত সুপ্ৰিম কোৰ্টে কি অবজাৰ্ভ কৰিছে যে ৰেগুলেশ্যনছ প্ৰভাইডেড ৰেমিডিয়েল মেজাৰ্ছ অনলি ফৰ ডিছক্ৰিমিনেশ্যন ইন জেনেৰেল ঠিক আছে কুৱেশ্যনটো এইটো আছিলে যে ৱাই কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন ৱাজ ডিফাইন ছেপাৰেটলি ইফ জেনেৰেল ডিছক্ৰিমিনেশ্যন কভাৰ্ছ ইট যদি 31Eত অলৰেডি কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন ডিফাইন কৰাই আছে তে 31C ৰুলটোৰ কি দৰকাৰ হয় ৰাইট কিয় বেলেগকৈ আপোনালোকে এক্সপ্লিচিটলি সেইটো ডিফাইন কৰিছে ছেপাৰেটলি মিচিং গ্ৰুপছ এতিয়া যদি চাই most backward class যোনবিলাক আছে এক্সট্ৰিমলি বেকৱাৰ্ড ক্লাছ ৱেৰ নট স্পেচিফাইড ইন দ্য কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন অকল OBC ST SC দিব্যাংজন সেইবিলাকে আছিলে ইকনমিকেলি বেকৱাৰ্ড ঠিক আছে বাট মোৰ OBC যোনবিলাক আপোনালোকৰ most backward classes বা এক্সট্ৰিম বেকৱাৰ্ড ক্লাছেছ কিয় স্পেচিফাই কৰা নাই ঠিক আছে কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন যদি বেলেগকৈ বনাইছেই তাত আপোনালোকে ST ST OBC আৰু দিব্যাংজনৰ বাহিৰে আপোনালোকৰ বাকী সাব ক্লাছেছবিলাক কিয় নাই যেনেকৈ most backward classes extremely backward classes so these are the missing groups as per the court's observation okay এটা question আছে which groups were noted as missing from definition of the caste based discrimination under rule 31C okay and answer to কি হ'ব these were most backward classes and extremely backward classes next mass deletion and form 7 so it is out form 7 যোনখন হয় ইলেকশ্যন কমিশ্যনৰ
তাত দেখা গৈছে যে তাৰ মানে এইটো আৰ্টিকেল আহিছিলে আপোনালোকৰ অপজিশ্যনৰ পৰা চ' অপজিশ্যনৰ কোৱা মতে কি হয় আপোনালোকৰ ৰুলিং পাৰ্টি মানে গভৰ্ণমেণ্টক সেইটো চেলেঞ্জ কৰিছে যে ফৰ্ম 7খন মিছ ইউজ কৰা হৈছে ঠিক আছে চ' ৰিপৰ্টছ অফ মাছ ডিলিশ্যন অফ ভোটাৰ্ছ হেভ বিন লিংক টু দ্য মিছ ইউজ অফ ফৰ্ম 7 এতিয়া ফৰ্ম 7ৰ কথা যদি চাওঁ ফৰ্ম 7 ইজ দ্য এপ্লিকেশ্যন ফৰ আপুনি ক'ব পাৰে অবজেক্টিং ইনক্লুজন অফ নেমছ অফ আদাৰ পাৰ্চন ছাপ'জ আপোনাক এনেকুৱা লাগিছে কোনোবা এজন মানুহ বেলেগৰ পৰা আহিছে আপোনালোকৰ জেগাত আৰু আপোনালোকৰ পলিং ষ্টেচনত ভোট দিব আহিছে আপোনালোকে ফৰ্ম 7খন ইউজ কৰি সেই মানুহজনৰ ওপৰত প্ৰশ্ন উঠাব পাৰে ঠিক আছে তাৰ উপৰিও নিজৰ নামো আপোনালোকে ডিলিট কৰিব পাৰে তাৰ উপৰিও কোনোবা মানুহ যদি আপোনালোকৰ ধৰক অবজেকশ্যনটো আছে চাওক এতিয়া তিনিটা মানে ফৰ্ম 7ত তিনিটা কেটেগৰী আছে এটা হ'ল আপোনালোকৰ আপুনি অবজেকশ্যন উঠাব পাৰে বেলেগ মানুহৰ ওপৰত যদি আপোনাৰ লাগিছে যে তেখেত বেলেগৰ পৰা সেটেল হৈছে বা ইলিগেল হ'ব পাৰে আপোনালোকৰ এৰিয়াৰ নহ'ব পাৰে ইলিগেল মাইগ্ৰেণ্টো হ'ব পাৰে ইউ নেভাৰ নো অবজেকশ্যন দিব পাৰে আপুনি ঠিক আছে আণ্ডাৰ প্ৰভিজন অফ ফৰ্ম 7 তেতিয়া নামটো তেখেতৰ ডাউটফুল ভোটাৰ্ছত আহি যাব আৰু একৰ্ডিংলি নামো কাটি দিয়া হ'ব ফ্ৰম দ্য ইলেক্টৰেল ৰোল তাৰ উপৰিও চিকিং ডিলিশ্যন অফ ওন নেম মানে কাৰোবাৰ যদি নিজৰ নামেই কাটিব লাগে তেতিয়া ফৰ্ম 7 ইউজ কৰিব পাৰি তাৰ উপৰিও যদি কোনোবা মানুহৰ ডেথ হৈছে বা কোনোবা আপোনাৰ পলিং ষ্টেচনৰ পৰা বিয়া হৈ কোনোবা এজনী ছোৱালী বেলেগ জেগাত গৈছে তেতিয়া আপুনি সেই পাৰ্টিকুলাৰ ছোৱালীজনী যদি তেখেত ধৰক তেজপুৰৰ পৰা লখিমপুৰ গৈছে চ' তেখেতে ধৰক ভোট দিব বিচাৰিছে লখিমপুৰত বাট তেখেতৰ নামটো এনেই ধৰক তেজপুৰত সোমাই আছে চ' ফৰ্ম 7ৰ আণ্ডাৰত সেই নামটো আপুনি ডিলিট কৰিব পাৰে আপুনি BLOক দি পেলাই নামটো কটাই দিব পাৰে যদি তেখেতে শ্বিফ্ট কৰিছে ঠিক আছে চ' কিন্তু এট দ্য ছেইম টাইম ফৰ্ম 6খন ইউজ কৰি তেখেতে ৰেজিষ্টাৰো কৰিব লাগিব যদি নকৰে তেতিয়া তেখেতৰ নাম এখন ভোটৰ তালিকাত নাহে মানে চ' তেনেকুৱা বহুত নাম এবাৰ এক্সক্লুড কৰা হৈছে চ' এইখিনি ফৰ্ম 7ৰ মিছ ইউজ বুলি কৈছে একচুৱেলি প্ৰপাৰ লেক অফ ইনফৰ্মেশ্যনো হয় কিছুমান মানুহৰ ৰাইট মানুহ নিজেও সজাগ হ'ব লাগে এইবিলাক ক্ষেত্ৰত যদি আপোনালোকে এক জেগাৰ পৰা বিয়া হৈ আন জেগাত আহিছে আপোনালোকে যদি ধৰক আপুনি ছেইম টাউন হ'লে বেলেগ কথা কিন্তু আপুনি তেজপুৰৰ পৰা যদি লখিমপুৰ গৈছে চ' অবভিয়াছলি আপোনাৰ ইলেক্টৰেল ৰোলত প্ৰতিবাৰে আপোনাৰ নাম আহি থাকিব ৰাইট চ' আপোনালোকক কোনোবাই যদি আপোনাৰ নামটো কটাই দিয়ে তেতিয়া আপুনি লোকক ব্লেম দি লাভ নাই কাৰণ আপুনি যেতিয়া এক জেগাৰ পৰা আন জেগালৈ আপুনি শ্বিফ্ট কৰে আৰু যদি আপুনি লখিমপুৰতে ভোট দিব বিচাৰিছে ঠিক আছে তেতিয়া আপুনি লখিমপুৰৰ তাত আপুনি নিজৰ যোনজন BLO হয় লোকেল BLO প্ৰথমতে নিজৰ হোম টাউনৰ তাত আপুনি তেজপুৰত আপুনি আপোনাৰ জেগাৰ BLOক ফৰ্ম 6খন দিব লাগিব ফৰ শ্বিফটিং ইয়ৰ নেম তাৰপিছত আপুনি গৈ পেলাই সেই যোনটো জেগাত গৈছে তাৰ আপুনি পলিং ষ্টেচনত দিব পাৰিব নহ'লে কি হয় আপুনি ধৰক এনেও প্ৰব্লেম হয় মানুহৰ লখিমপুৰৰ পৰা আপুনি তেজপুৰ আহি জাষ্ট এদিনৰ কাৰণে আহি পেলাই ভোট দি পেলাই আকৌ গুচি যাব চ' বহুতে এইটো নকৰে কাৰণে নামবিলাক এনেই থাকি যায় নাম আহি থাকে কিন্তু ভোট নিদিয়ে তেখেতসকলে চ' এইবিলাকৰ কাৰণে কি আপুনি ক'ব পাৰে আপোনালোকৰ সজাগতাও এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে ইয়াত অ'কে চ' ইয়ৰ এৱেৰনেছ ইজ ইম্পৰ্টেণ্ট ইন দিছ কেছ চ' এতিয়া কুৱেশ্যনটো আহিছিলে ইয়াত কুৱেশ্যনটো চাওক which election commission form is used for seeking deletion of a name from the electoral roll so inclusion হ'লে ফৰ্ম 6 হয় আৰু ডিলিশ্যন আৰু আপোনাৰ নিজৰ নাম কাটা আনৰ নাম কৰ্তন কৰা বা আপোনাৰ যদি অবজেকশ্যন দিয়া ফৰ ইনক্লুজন এইবিলাক আপোনাৰ ফৰ্ম 7ত আহে ঠিক আছে চ' আনচাৰ কি হ'ব ফৰ্ম 7 নেক্সট আছাম বাজেটৰ ডেটটো ফাইনেলি ডিক্লেয়াৰ হৈছে এতিয়া 16 ফেব্ৰুৱাৰী 2026 আপোনালোকৰ আছাম বাজেট ছেশ্যন ষ্টাৰ্ট হ'ব ফৰ দ্য ফাইনেন্সিয়েল ইয়াৰ 2026-27 আৰু এটা তিনিদিনীয়া ছেশ্যন হ'ব একচুৱেলি আপুনি ভাবিব পাৰে তিনিদিনীয়া ছেশ্যন কিয় ইমান শ্বৰ্ট ৰিজনটো হ'ল আপুনি জানে এবাৰ আপোনাৰ ইলেকশ্যন ইয়েৰ হয় চ' ইলেকশ্যন ইয়েৰত কি হয় আইদাৰ এটা ইণ্টাৰিম বাজেট ওলায় নহ'লে আপোনাৰ ভোট অন একাউণ্ট ওলায় ঠিক আছে চ' যেনেকৈ আমি যোৱা বছৰ চাইছিলোঁ যেতিয়া আপোনাৰ ইনফেক্ট লোকসভা ইলেকশ্যনৰ সময়তো আমি চাইছিলোঁ তেতিয়া কি হয় ইণ্টাৰিম বাজেট ওলাইছিলে তেনেকৈ চ' ষ্টেটৰ ওপৰত ডিপেণ্ড কৰে বা সেই গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ড কৰে যে ইণ্টাৰিম বাজেট ইণ্ট্ৰডিউচ কৰিব নে ভোট অন একাউণ্ট কৰিব এতিয়া আমাৰ অসমে কি ডিচাইড কৰিছে তিনিদিনীয়া যোনটো বাজেট ছেশ্যন হ'ব 16 তাৰিখৰ পৰা 17-18 সেইটো কি হ'ব আপোনাৰ ভোট অন একাউণ্ট হ'ব চ' ভোট অন একাউণ্ট আৰু যদি চাই ইণ্টাৰিম বাজেট দুইটা আমাৰ কনষ্টিটিউশ্যনত আছে চ' সেইটো চিন্তা নাই কিন্তু ভোট অন একাউণ্টৰ কথা যদি চাওঁ আৰ্টিকেল 116ত আছে তাৰ বিষয়ে এক্সপ্লিচিটলি মেনশ্যন কৰা আছে কিন্তু হ'লেও কিছুমান ডিফাৰেঞ্চ আছে ভোট অন একাউণ্ট আৰু ইণ্টাৰিম বাজেটৰ মাজত ঠিক আছে চ' কেইটামানো চিম্পল পইণ্টছ লৈ আহিছোঁ ভোট অন একাউণ্টত কি হয় স্ক'পৰ পইণ্ট অফ ভিউ পৰা যদি চাওঁ অকল এক্সপেণ্ডিচাৰটো কভাৰ কৰে ঠিক আছে ভোট অন একাউণ্টত অকল এক্সপেণ্ডিচাৰ কভাৰ কৰে কিন্তু ইণ্টাৰিম বাজেটত ৰিচিপ্টছ এণ্ড এক্সপেণ্ডিচাৰ দুইটাই থাকে টেক্সৰ কথা যদি চাই ভোট অন একাউণ্টত কোনো টেক্স চেঞ্জ এলাউড নহয় ঠিক আছে ইণ্টাৰিম বাজেটত কিন্তু প্ৰপ'জেলছ কিন্তু দিব পাৰে ঠিক আছে কিন্তু গভৰ্ণমেণ্ট ফৰ্ম হোৱাৰ পিছত যেতিয়া ফুল বাজেট ইণ্ট্ৰডিউচ কৰিব তেতিয়াহে এই চেঞ্জেছখিনি মানে ইমপ্লিমেণ্ট কৰিব পাৰিব কিন্তু প্ৰপ'জেলটো ইণ্টাৰিম বাজেটত ৰাখিব পাৰি কিন্তু ভোট অন একাউণ্টত কোনো প্ৰপ'জেল তেনেকুৱা টেক্সৰ চেঞ্জ নাহে ইনফেক্ট টেক্সেছ একেই থাকে ডিউৰেশ্যন যদি চাই আপোনাৰ ভোট অন একাউণ্ট 2 পৰা 4 মাহৰ ভিতৰত হ'ব পাৰে আৰু ইণ্টাৰিম বাজেটটো আপোনাৰ যদি ইচ্ছা কৰে গভৰ্ণমেণ্টে পাৰ্টিটোৱে যদি ইলেকশ্যনৰ পিছতো যদি মানে গভৰ্ণমেণ্ট ফৰ্ম কৰে তেতিয়া সেই পাৰ্টিটোৱে 1 বছৰলৈকে সেইটো ইণ্টাৰিম বাজেটটো নিব পাৰে তাৰপিছত ফুল বাজেট হয়তো নেক্সট ফাইনেন্সিয়েল ইয়েৰটো দিব পাৰে ঠিক আছে
কিন্তু ভোট অন একাউণ্টটো শ্বৰ্ট টাইমৰ কাৰণে হয় চ' ভোট অন একাউণ্টত এক্সপেণ্ডিচাৰ হয় অনলি মানে কনচিডাৰ হয় তাত আপোনাৰ ৰিচিপ্টছখিনি কাউণ্ট নহয় টেক্সৰ পইণ্ট অফ ভিউৰ পৰা চেঞ্জেছ নহয় আৰু ডিউৰেশ্যন যদি চাই শ্বৰ্ট হয় এটা কুৱেশ্যন দিছোঁ এ ভোট অন একাউণ্ট ডিলছ প্ৰাইমেৰিলি উইথ which side of the government's finances so vote on account deals with only the expenditure side okay it was like question next আমি next slide যাওঁ infrastructure development so দুখন ফ্লাইঅভাৰৰ কথা আহিছে এখন ব্ৰিজৰ কথা আহিছে এখন ফ্লাইঅভাৰৰ কথা এতিয়া মহাৰাজ পৃথু যোনখন ফ্লাইঅভাৰ হয় সেইখন আপোনাৰ ইনগ্ৰেশ্যন হ'ব 28 ফেব্ৰুৱাৰী 2026 ঠিক আছে সৰি 28 ফেব্ৰুৱাৰী 2026 আৰু কানেক্টিভিটি যদি চাই নুনমাটি বা গুৱাহাটী ক্লাব এখন কানেক্ট কৰিব আৰু লোকেশ্যন ক'ত আছে যোনটো MDR হয় ডেট ইজ মণিৰাম দিৱান ৰোড অ'কে তাৰপিছত কুমাৰ ভাস্কৰ বৰ্মন সেইটো কথা আপোনালোকে জানে চাগে ইট উইল কানেক্ট নৰ্থ গুৱাহাটী উইথ গুৱাহাটী যোনখন গুৱাহাটী নৰ্থ গুৱাহাটী ব্ৰিজ বুলি কয় সেইখনৰ আনটা নাম কি হয় কুমাৰ ভাস্কৰ বৰ্মন সেইটো আৰু ইনগ্ৰেশ্যন কৰা হ'ব 14 ফেব্ৰুৱাৰী 2026 এণ্ড ইট উইল বি ইনগ্ৰেটেড বাই দ্য অনাৰেবল প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া শ্ৰী নৰেন্দ্ৰ মোদীজী অ'কে ইনফ্ৰাষ্ট্ৰাকচাৰ পইণ্ট অফ ভিউ পৰা এই দুটা নিউজ আছিলে কুৱেশ্যন এটা দিছিলোঁ উইচ ফ্লাইঅভাৰ কানেক্টছ নুনমাটি টু গুৱাহাটী ক্লাব ইট ইজ মহাৰাজ পৃথু ফ্লাইঅভাৰ অ'কে নিউজত এইকাৰণে আছিলে বিকজ এতিয়া যিহেতুকে আপোনাৰ আই মিন এতিয়া মহাৰাজ ফ্লাইঅভাৰ পৃথুটো বনাই আছে ইনগ্ৰেট কৰিব আৰু লাহে লাহে শ্ল'লি ফৰ দ্য আই মিন ভেহিকলছ লাইট ভেহিকলছ তাৰ উপৰিও আপোনাৰ চানমাৰী যোনখন ফ্লাইঅভাৰ হয় সেইখন একচুৱেলি আপোনাৰ এতিয়া কনষ্ট্ৰাকশ্যন চলি আছে তাত ঠিক আছে চ' তাৰ কাৰণে অকণমান কনজেশ্যন আহিছিলে ট্ৰেফিকৰ চ' সেইকাৰণে মহাৰাজ পৃথু ফ্লাইঅভাৰখন এখন অল্টাৰনেটিভ হিচাপে কাম কৰিব তাৰপিছত নেক্সট আপুনি যদি চাই ইকনমিক গ্ৰ'থ এণ্ড APL MOU ঠিক আছে চ' আছাম পেট্ৰ'কেমিকেল লিমিটেড APLৰ আৰু এখন MOU চাইন কৰিছে তাৰ বিষয়ে আমি ডিছকাছ কৰিম চ' প্ৰথমতে আমি ইকনমিক গ্ৰ'থৰ কথা চাই লওঁ ইকনমিক ছাৰ্ভেত আপোনাৰ দেখা গৈছে যে এক্সপেক্ট কৰিছে যে ফাৰ্ষ্ট কোৱাৰ্টাৰ অফ ফাইনেন্সিয়েল ইয়াৰ 26-27 মানে আপোনাৰ এপ্ৰিল মে জুন জুলাই এই 4 মাহত আপোনাৰ ফাৰ্ষ্ট কোৱাৰ্টাৰ হয় চ' এই ফাৰ্ষ্ট কোৱাৰ্টাৰ যোনটো হয় 2026-27 তাত আপোনাৰ যোনটো ইকনমিক গ্ৰ'থ ৰেট হয় ইট ইজ এক্সপেক্টেড টু বি বিটুইন 6.8 to 7.2% চ' প্ৰিফাৰেবলি আপুনি 7 বুলি ধৰিব পাৰে মাজতে সেইটো ইকনমিক গ্ৰ'থ মানে প্ৰজেক্ট কৰা হৈছে তাৰপিছত আছাম পেট্ৰ'কেমিকেল লিমিটেড আৰু দীন দয়াল পোৰ্ট অথৰিটি মাজত এখন MOU মেমৰেণ্ডম অফ আণ্ডাৰষ্টেণ্ডিং চাইন কৰিছে আৰু প্ৰজেক্টটো কি হয় টু ছেট আপ এ 150 টন পাৰ ডে মিথানল প্লেণ্ট মানে মিথানল প্লেণ্ট এটা তাত ছেট আপ কৰা হ'ব বাই আছাম পেট্ৰ'কেমিকেল লিমিটেড এণ্ড দীন দয়াল পোৰ্ট অথৰিটি আৰু তাত আপুনি যদি চাই 150 টনছ অফ মিথানল পাৰ ডে তাত প্ৰডাকশ্যন কৰা হ'ব লোকেশ্যন ক'ত আছে আপোনাৰ এই পাৰ্টিকুলাৰ মিথানল প্লেণ্টটো ক'ত এষ্টাব্লিছ হ'ব ইট উইল বি এষ্টাব্লিছ ইন দ্য কাণ্ডলা পোৰ্ট ইন গুজৰাট আৰু তাৰ কাৰণে APL আৰু DPA বুলি ক'ব পাৰে দীন দয়াল পোৰ্ট অথৰিটি মিলি পেলাই জইণ্টলি ৰুপিজ 1200 crore মানে প্লাছ এডিশ্যন 1200 কোটি টকাৰ ইনভেষ্টমেণ্ট কৰিছে আৰু গ'ল কি হয় গ্ৰীণ শ্বিপিং তাৰ উপৰিও আপুনি ডিকাৰ্বনাইজেশ্যনৰ কথা ক'ব পাৰে আৰু ইণ্ডিয়াৰ যোনটো নেট জিৰ' ইমিশ্যন গ'ল হয় বাই 2070 পঞ্চামৃত গ'লছৰ কথাও লিখিব পাৰে তাৰ উপৰিও আপোনালোকে লিখিব পাৰে ক্লাইমেট চেঞ্জত অসমৰ কি কণ্ট্ৰিবিউশ্যন হয় ইন দ্য ইণ্ডিয়ান চিনেৰিঅ' চ' তাৰ বিষয়েও সেই পইণ্ট অফ ভিউৰ পৰা লিখিব পাৰে অ'কে এটা কুৱেশ্যন দিছিলোঁ ইয়াত ৱেৰ ইজ আছাম পেট্ৰ'কেমিকেল লিমিটেড এষ্টাব্লিছিং এ নিউ মিথানল প্লেণ্ট আনচাৰ কৰিব কাণ্ডলা পোৰ্ট ইন গুজৰাট নেক্সট ইণ্ডিয়া টাৰ্টেল কনজাৰ্ভেশ্যন প্ৰগ্ৰেম ইয়াত যদি চাই আপোনালোকে এখন 5th এনুৱেল ছাৰ্ভে হয় অফ ইণ্ডিয়ান টাৰ্টেল কনজাৰ্ভেশ্যন আৰু এইটো কেৰি আউট কৰা হৈছে এলং দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ আৰু ইট হেজ বিন কেৰিড আউট বিটুইন 14 to 18 জানুৱাৰী 2026 আৰু ফাইণ্ডিংছ কি আছে দেখা গৈছে যে ব্ৰহ্মপুত্ৰ ৰিভাৰ টোটেল 947টা টাৰ্টেলছ পাইছে ঠিক আছে তাতকৈ বেছিও হ'ব পাৰে বাট 5th এনুৱেল ছাৰ্ভে 945টা টাৰ্টেলছ পাইছে অফ বিলংিং টু 7 স্পিচিজ তাৰ ভিতৰত আপুনি যদি চাই হাৰ্ডশ্বেল টাৰ্টেল যাৰ জেনাছ পেংচুৰা বুলি কয় 76টা ইণ্ডিভিজুৱেলছ মানে স্পিচিজ পাইছে ইণ্ডিভিজুৱেল স্পিচিজ আৰু ছফ্ট শ্বেল টাৰ্টেল যদি চাই যাৰ জেনাছ নিলছনিয়া নিগ্ৰিকেন্স বুলি কয় 69টা তেনেকুৱা ইণ্ডিভিজুৱেল স্পিচিজ পোৱা গৈছে অ'কে চ' এটা কুৱেশ্যন আছিলে শ্বৰ্ট কুৱেশ্যন উইচ জেনাছ অফ হাৰ্ডশ্বেল টাৰ্টেল ৱাজ ফাউণ্ড ইন এবাণ্ডেঞ্চ ডিউৰিং দ্য 2026 ছাৰ্ভে চ' অবভিয়াছলি আমি দেখিছোঁ হাৰ্ডশ্বেল টাৰ্টেল বেছি পায় অসমত ৰাইট চ' 76 টাৰ্টেলছ পাইছে এণ্ড বিলংছ টু দ্য জেনাছ পাংচুৰা চ' আনচাৰ কি হ'ব পাংচুৰা নেক্সট ৱেটলেণ্ড ৰিষ্ট'ৰেশ্যন আমি দেখিছোঁ চ' ৱেটলেণ্ড ৰিষ্ট'ৰেশ্যনৰ কাৰণে আপুনি জানেই অষ্টদশ মুকুতা উন্নয়নীমালাটো মেনশ্যন কৰিছিলে বহুত আগতে 2024-25 নে 24-25 ছাৰ্ভেত আই থিংক চাব আপোনালোকে
ৱেটলেণ্ড ৰিষ্টৰেশ্যনৰ কাৰণে গভৰ্ণমেণ্টে পইচা দিছিলে ৰিচেণ্টলি গুড নিউজ এইটো আহিছে যে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নেশ্যনেল ডিজাষ্টাৰ মিটিগেশ্যন ফাণ্ডৰ পৰা আমাৰ ৱেটলেণ্ড ৰিষ্টৰেশ্যনৰ কাৰণে 962 crores এল'কেট কৰা হৈছে আৰু এইবাৰ যদি চাই 15খন ৱেটলেণ্ড এক্ৰছ 9 ডিষ্ট্ৰিক্টছ কভাৰ কৰা হ'ব আৰু অবজেক্টিভ কি হয় টু ৰিডিউচ আৰ্বান ফ্লাড ৰিস্ক ৱেটলেণ্ডবিলাক ৰিষ্ট'ৰ কৰিলে কি হ'ব আৰ্বান ফ্লাড ৰিস্ক কমিব তাৰ উপৰিও ৱাটাৰ ৰিটেনশ্যন কেপাচিটি বাঢ়িব আপোনাৰ ৱেটলেণ্ডছবিলাকৰ আৰু ফ্লাড মেনেজমেণ্টৰো কাম কৰিব ঠিক আছে অফ ব্ৰহ্মপুত্ৰ বেচিন Question কি which fund is financing the restoration 15 wetlands in Assam? I'll answer give a National Disaster Mitigation Fund NDMF. UPSC APSC Mains oriented question one ya duta disu practice question eta hol the distinction between vote on account and interim budget is often blurred in electoral years. Critically analyze the constitutional validity and fiscal prudence of passing a vote on account in context of state legislative assemblies. Our environmental GST point of view, but issue wetland restoration is not merely an environmental imperative but a critical disaster mitigation strategy of flood-prone states like Assam. Discuss this statement in light of the NDMF's recent initiatives. Okay, so imankini asle. So thank you for watching this video and kindly subscribe to our channel to regularly site hikibo enko current affairs moi short and crisp notes am logo kan loi him videos. So share koribo apnar sinaki aspirants hokolor logot. Thik ase. So thank you.